বাংলাদেশৰ সংখ্যালঘুক নিৰ্যাতনক লৈ আমেৰিকাত প্ৰতিবাদ। আমেৰিকা বাংলাদেশৰ অন্তৰ্বৰ্তী চৰকাৰৰ মুৰব্বীৰ সন্মুখত প্ৰতিবাদ। আমেৰিকা ভ্ৰমণলৈ গৈ অস্বস্তিত ডক্টৰ মহম্মদ ইউনুছ। বাংলাদেশত অব্যাহত সংখ্যালঘু হিন্দুক অত্যাচাৰ। দেশখনৰ পূজা কমিটিলৈ বেনামী ধন দাবী পত্ৰ। ব্যাপক গণবিক্ষোভৰ পৰিণতিত বাংলাদেশত শেখ হাসিনাৰ পতন আৰু তাৰ পিছত অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠনৰ পিছৰে পৰা দেশখনৰ সংখ্যালঘু হিন্দুসকলৰ ওপৰত বৃদ্ধি পাইছে ভয়ংকৰ নিৰ্যাতন। দেশখনৰ হিন্দুসকলক সুৰক্ষা দিয়াত এক প্ৰকাৰ বিফল হৈছে ডক্টৰ মহম্মদ ইউনুছ নেতৃত্বাধীন অন্তৰ্বৰ্তীকালীন চৰকাৰ, আৰু সেইবাবেই শেহতীয়াকৈ আমেৰিকা ভ্ৰমণলৈ গৈও প্ৰতিবাদৰ সন্মুখীন হ'ল ডক্টৰ মহম্মদ ইউনুছ। আমেৰিকালৈ যোৱা অন্তৰ্বৰ্তীকালীন চৰকাৰৰ মুৰব্বী ডক্টৰ মহম্মদ ইউনুছৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে বাংলাদেশৰ একাংশ সংখ্যালঘু লোকে। সোমবাৰে নিশা ডক্টৰ মহম্মদ ইউনুছ থকা আমেৰিকাৰ এখন হোটেলৰ সন্মুখত ব্যাপক প্ৰতিবাদ কৰা দেখা গ'ল। বাংলাদেশৰ সংখ্যালঘু লোকসকলৰ ওপৰত হোৱা নিৰ্যাতন ৰোধ কৰিব নোৱাৰাৰ অভিযোগ তুলি এই প্ৰতিবাদ সাব্যস্ত কৰে দেশখনৰ প্ৰৱাসী হিন্দুসকলে। সংখ্যালঘু লোকসকলৰ ওপৰত হোৱা নিৰ্যাতনৰ বাবে মহম্মদ ইউনুছকে জগৰীয়া কৰে প্ৰতিবাদকাৰীসকলে। বাংলাদেশত অব্যাহত থকা হিন্দুসকলক সুৰক্ষাৰ দাবীত অব্যাহত থকা প্ৰতিবাদৰ সুৰ আমেৰিকাতো উজ্জ্বলিত হোৱাৰ সময়তে শাৰদীয় পূজাৰ বতৰত এটা চক্ৰই বাংলাদেশৰ দুৰ্গা পূজাত আৰোপ কৰিছে গুণ্ডা টেক্স। বাংলাদেশত দুৰ্গা পূজা কমিটিলৈ প্ৰেৰণ ভাবুকি পত্ৰ, বেনামী চিঠিখনৰ জৰিয়তে মন্দিৰ কমিটিসমূহক ধন দাবী, দুৰ্গা পূজা অনুষ্ঠিত কৰাৰ বাবে 5,00,000 টকাৰ গুণ্ডা কৰ দাবী। পত্ৰখনত উল্লেখ থকা অনুসৰি এক নিৰ্দিষ্ট স্থানত দিব লাগিব দাবী কৰা ধন। এই সন্দৰ্ভত প্ৰশাসনক জনালেও বিহিত ব্যৱস্থা লোৱাৰ ভাবুকি প্ৰদান কৰা হৈছে। ভাবুকি ভৰা চিঠিখনক লৈ এতিয়া শংকিত মন্দিৰ পূজা কমিটিসমূহ। হালধীয়া খামত অহা এই চিঠিত 5 আগষ্টত শ্বেখ হাসিনা চৰকাৰৰ পতনৰ পিছত আৱামী লীগৰ যুটীয়া সাধাৰণ সম্পাদক মাহবুল উল আলম হানিফৰ ঘৰত চলাৰ দৰেই মন্দিৰতো ডকাইতি চলোৱাৰ ভাবুকি প্ৰদান কৰা হৈছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত ডাকোৱাব আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে মন্দিৰ কমিটিসমূহে। গোচৰ ৰুজু হোৱাৰ পিছতে ডাকোৱাব থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সিৰাজুল ইছলামে এই সন্দৰ্ভত তদন্ত অব্যাহত আছে বুলি উল্লেখ কৰাৰ লগতে মন্দিৰত সকলো ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে। যদিও এই মুহূৰ্তত দুৰ্গা পূজাৰ আয়োজন কৰিবলৈ শংকিত হৈ পৰিছে বাংলাদেশৰ পূজা কমিটিসমূহ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।